ओम शांति मनटुक केतियाओ जाज हबले निदिबो माने जाज जाज बुली जे कौ कोर्टर राइडान करे जाजे केतियाओ जाज हबले निदिबो आपुनार जाज माने जेने निर्णय करार शक्ति जार आसे जार निर्णय करार शक्ति नहय जार निर्णय करार अथॉरिटी आसे आमार भितर आसे तार नाम होइसे विवेक गटिके मनक উকিল হৈ থাকিবলৈ কে দিব আজি যে এই গুটেই যে সংসারৰ জালা যন্ত্ৰণা যে জাগ আমি কলি যুগ বুলি যে কৈ আছো আপুনি জানিছেনে কাৰ কাৰণে হৈ আছে এই কলি যুগ কেৱল আমি যে মনক জাজ বনালো সেই জাজৰ কাৰণে হৈ আছে যিদিনাখনৰ পৰা মনক জাজ বনাইছো সেইদিনাখনৰ পৰাই আমাৰ জীৱনত অশান্তি হবলৈ আৰম্ভ কৰিছে আৰু এই জাজৰ দুৱাৰখন খোলাৰ কিন্তু এটাই উপায় হৈছে সেইটো হৈছে মেডিটেশ্যন মেডিটেশ্যন মানে কি জানেনে নিজে নিজৰ লগত বহা নিজে নিজক অকল হৰিয়াকৈ এটা স্থানত বহি নিজে নিজৰ জীৱনৰ সেই কথা বতৰা আৰু সেই দৃশ্য সেই চিন্তন সেই কথা সংসাৰ ইত্যাদি ইত্যাদি কথাবিলাক নিজে নিজৰ লগত পতা সেয়াই হৈছে মেডিটেশ্যন একচুৱেলি মেডিটেশ্যন মানে আৰু এটা সহজ কথাত বুজাই দিওঁ যে মই ক'ত মোৰ নিৰ্ণয় কোনখিনিতে ভুল হৈছে আমি আজি নিৰ্ণয় মানে সিদ্ধান্ত ডিচিজন ভুল আমাৰ বহুত বাৰ হৈছে কিয় হৈছে কাৰণ ডিচিজনটো মনে লয় বুদ্ধি খোল খাবলৈ নাপায় বিবেকত শুয়ে থাকিব দিওঁ বিবেকক নজগাওঁৱে সিদ্ধান্ত লোৱাৰ অথৰিটিটো আছিল বিবেকৰ কিন্তু আমি নজগাওঁ নিজে লওঁ যেনেকৈ উদাহৰণস্বৰূপে কেতিয়াবা কি হয় আপুনি ঘৰখনত আছে কিবা এটা সিদ্ধান্ত লোৱাৰ আগতে আপুনি সকলোকে সুধিব লাগে ডাঙৰ চূড়ান্ত সিদ্ধান্ত লোৱাৰ আগত কিন্তু আপুনি নুসুধিলে নুসুধি আপুনি সিদ্ধান্তটো লৈ ল'লে তাৰপিছত কি হ'ল তাৰ পৰিণতি বহুত ভয়াৱহ হ'ল আৰু পৰিয়ালৰ মানুহে আপোনাকে দুখিলে দুখিবই নহয় জানো তো কথাটো হৈছে এই যে নিৰ্ণয়টো লোৱাৰ সময়ত যে আমি নুসুধিলোঁ সকলোকে যে নুসুধিলোঁ সেইবাবে আজি মোৰ পৰিণতি বেয়া হ'ল ঠিক একেদৰে জীৱনলৈ যিবিলাক সমস্যা আহে যিবিলাক খুব একেৰাহে আহি আছে যিটো কথাৰ পৰা আপুনি উন্মুক্ত হ'ব পৰা নাই আপুনি ওলাব পৰা নাই বহু মানুহে এটা চিন্তাক এটা কৰ্মৰ ফলক বহু বছৰ ভুগিবলগীয়া হয় ভাবিয়ে থাকে কিয় এনেকুৱা হ'ল কিয় এনেকুৱা হ'ল তেওঁ য'তেই যায় শান্তিত নাথাকে সেইটো কথাই বাৰে বাৰে তেওঁক আঘাত কৰি থাকে বাৰে বাৰে সেইফালেই মন যায় কিয় হৈছে তেনেকুৱা যিকোনো হ'ব পাৰে উদাহৰণস্বৰূপে মন সেইবাবে কৈছোঁ মনক কিন্তু আমি মানে নিয়ন্ত্ৰণ কৰাৰ সময় কিন্তু আহি গ'ল আজি যত কুটৰ ঘাই হৈছে এই মন মন এতিয়া দ্ৰুতবেগী ঘোঁৰা ফ্লাইট বিমানতকৈও দ্ৰুত গতিত মন উৰিব পাৰে বিশ্বাসঘাতক কিয় হৈ আছে কিয় আজি বিশ্বাসঘাতকতা বাঢ়িছে কিয় আজি মানুহৰ সম্বন্ধবিলাক ঠুনুকা একেবাৰে অকণমান সময়ৰ বাবে ডেলিকেট কিয় হৈছে কাৰণ মনক প্ৰাধান্য দি আছোঁ সেইবাবে জ্ঞানী লোকে কয় যে বিবেকক যেতিয়ালৈকে আমি শুৱাই ৰাখিম তেতিয়ালৈকে আমি সেই অসুৰ আৰু ৰাৱণেই হৈ থাকিম ৰাৱণৰ দুটা পাৰ্ট আছিল ৰাৱণক এফালৰ পৰা মহাজ্ঞানী আৰু মহাযোগী বুলি কোৱা হয় আৰু আনফালে তেওঁ মনে ধোকা দিছিলনে মনে ধোকা দিছিল আৰু মনে সেই বিত্ৰে মনেই বিশ্বাসঘাতকতা কৰিছিল মনে ধোকা দিছিল মনে লিড কৰিছিল আৰু মনে লিড কৰাৰ কাৰণে আজি ৰাৱণ কি হিচাপে জনাজাত মহায়োগী হিচাপে জনাজাত নহয় তেওঁ কি হিচাপে জনাজাত তেওঁ নাৰী হৰণকাৰী হিচাপে জনাজাত মন তাৰো আধাৰত হৈছে সেই মন যোনে মনক জয় কৰিব পাৰিছে তেওঁৱেই মহাজয়ী তেওঁৱেই বিঘ্ন বিনাশক তেওঁৱেই হৈছে বিজয় ৰতন নিৰাকাৰ পৰমপিতা পৰমাত্মাৰ মহাবাক্য যেতিয়ালৈকে তুমি মনক জিকিব নোৱাৰা তেতিয়ালৈকে তুমি পৰমাত্মাৰ কাষ চাপিব নোৱাৰা ঈশ্বৰ সত্তাক তুমি অনুভৱ কৰিব নোৱাৰা
তুমি সেই ভক্তি মার্গতেই বিলীন হৈ থাকিবা। ঈশ্বৰ সত্তা মানে কি? যি প্ৰকাশমান, বেদাগ, একো নাই, খালী কেৱল প্ৰাপ্তি, দিব্যতা, পবিত্ৰতা, প্ৰকম্পন, সফলতা, সন্তুষ্টতা, প্ৰেম, আনন্দ। আপুনিও সহজে হ'ব পাৰে তালৈ ৰূপান্তৰ। সেইবাবে কেতিয়াবা কেতিয়াবা মই বহু টক শ্ব'ত কওঁ যে আপুনি ৰামচন্দ্ৰ হ'ব পাৰে, আপুনি শ্ৰীকৃষ্ণ হ'ব পাৰে। আমাৰ ভিতৰত থকা সেই অসুৰ সত্তাক মাৰিবলৈ হ'লে আমি মনৰ ৰিম'ট কণ্ট্ৰল নিজৰ হাতত ৰাখিব লাগিব। এতিয়া মন অটো মোডত চলি আছে, এতিয়া মন অটোমেটিক মোডত চলি আছে। ষ্টপ, চুপ, শান্ত। আৰু এই মনৰ যিটো কি বুলি ক'ম, মনৰ যিটো স্পণ্টেনিয়াছ মুড, যিটো অটো মুডত চলি আছে, সেই মনক ষ্টপ কৰাৰ এটাই শক্তি, সেইটো হৈছে পাৰমাত্মিক শক্তি, আৰু সেইটো হৈছে শান্তি। ক'ত থাকিছে? আমাৰ ভিতৰত আছে, তাক জাগ্ৰত কৰিব লাগিব। মনটোক সেই শান্তিৰ ব্যস্তনিৰ মাজত সোমোৱাই দিব পাৰিব লাগিব। কেনেকৈ সোমাম? একেবাৰে ইজি, ৰাতিপুৱা মেডিটেশ্যনৰ যোৱাৰ দ্বাৰা আমি মনক সেই শান্তিৰ আৱেষ্টনীত সোমোৱাই দিব পাৰিম। গতিকে যাৰ মন পগলা, ঘোঁৰাতকৈ দ্ৰুতবেগীত ঘূৰি আছে, য'ত যি দেখিছে মন লক লকাইছে, য'ত যি দেখিছে মন একেবাৰে তাত গৈ পেলাই লাগি ভাগি একেবাৰে সোমাই পৰিছে, সেই মনক ঘূৰাই আনিবলগীয়া হ'লে বিবেকৰ চকু, বিবেক ইণ্টেলেক্টত আমি জন্ম দিম, জ্ঞানৰ চকু, আমি তৃতীয় নেত্ৰক আমি জগাই তুলিব লাগিব। তাৰ এটাই মাধ্যম হৈছে মেডিটেশ্যন, ৰাজযোগ মেডিটেশ্যন, যি ব্ৰহ্মকুমাৰীজত শিকোৱা যায়। মই বেলেগ মাৰ্গৰ কথা নাজানো, কিন্তু এই মাৰ্গত আপোনাৰ তৃতীয় চকু গজিবই গজিব, আপুনি ত্ৰিকালদৰ্শী হ'বই হ'ব। ত্ৰিকালদৰ্শী মানে কি? তিনিও কালক আমি দৰ্শন কৰিব পাৰিম, প্ৰেজেণ্ট, প্ৰেজেণ্ট, পাষ্ট, ফিউচাৰ। পাষ্টত মোৰ কি হ'ল, কিয় হ'ল, অনুশোচনা মোৰ আহি যাব। প্ৰেজেণ্টত সেইমতে আমি নিৰ্ণয় ল'ম যে এইটো মোৰ বাবে উচিত নাছিল, মোক মনে মিছডাইৰেক্ট কৰি আছিলে, মোক মনে মিছলিডিং কৰি আছিলে। ন' এতিয়াৰ পৰা মই মনৰ ৰিম'ট কণ্ট্ৰল বিবেকক দি দিছোঁ, বাছ। সৰু উদাহৰণ এটা দিওঁ, যেতিয়াই যেতিয়াই মনে লক লকায়, অসমীয়াত কয় নহয় লক লকোৱা বুলি, যেতিয়াই যেতিয়াই মনে একদম মানে বহুত দ্ৰুতগতিত কিবা এটা ভাবিবলৈ আৰম্ভ কৰিছে, আপুনি কিন্তু তাৰ লগতে মিলি নাযাব, তাক ৰখাওক। এটাই ক'ব, মই শান্ত, মোৰ মন স্থিৰ আৰু শান্ত, মই জ্ঞানী, মই পৰম কল্যাণকাৰী, মই নিস্বাৰ্থভাৱে সকলোৰে প্ৰতি শুভকামনা সম্ভাৱনা ৰাখোঁ, মোৰ মন শান্ত। তাৰপিছত আপুনি নিৰ্ণয়টো লওক, কাৰণ বুদ্ধিয়ে নিৰ্ণয় ল'বলৈ কিন্তু শীতলতা, শান্তি লাগিবই লাগিব। শান্তিৰ অবিহনে কিন্তু বুদ্ধিয়ে নিৰ্ণয় ল'ব নোৱাৰে। বুদ্ধিৰ পৰম শক্তি হৈছে শান্তি। যে সকলোৱে যে কয় অকণমান শান্ত হৈ যাওক, অকণমান শান্ত হৈ যোৱা, বহুত ভিৰ ভাৰ থকাৰ পিছত কেনেকুৱা লাগে, অকণমান অকলশৰীয়া হৈ যাব পৰাহেঁতেন, কিয় বিচাৰোঁ আমি, কিয়? কাৰণ বুদ্ধি, আত্মাই কয় যে মোক শান্তি লাগে। শান্তি আমাৰ স্বধৰ্ম, শান্তি আমাৰ জন্মসিদ্ধ অধিকাৰ, সেই শান্তি আপোনাৰ ভিতৰত ভৰপূৰ হৈ আছে, আপোনাৰ ভিতৰতে আছে, ক'তো নাপাওঁ। সেইবাবেতো অকলশৰীয়া হ'বলৈ বিচাৰোঁ, সেইবাবেতো ভিৰ ভাৰৰ মাজত আমি বেছি সময় থাকিব নোৱাৰোঁ, হুলস্থুলত বেছি সময় থাকিব নোৱাৰোঁ, চিঞৰ বাখৰ বেছি সময় কৰিব নোৱাৰোঁ, খং বেছি সময় কৰিব নোৱাৰোঁ। কিয় নোৱাৰোঁ? কাৰণ আমাৰ পৰিচয়, আমাৰ ব্যক্তিত্ব, আমাৰ জন্মসিদ্ধ অধিকাৰেই হৈছে শান্তি, মাই বাৰ্থ ৰাইট দে। সেইবাবে মনৰ নিয়ন্ত্ৰণ আপোনাৰ হাতলৈ আনক। মন যি অটো মুডত আছে তাক ষ্টপ কৰিব লাগিব, এতিয়া তাক ৰখাব জানিব লাগিব। আজি মনে
দীর্ঘদিন ধরে এজন ব্যক্তির কথা বেয়াকেই চিন্তা করে আছে, বেয়াকে আপনার ইন্ডিকেট করে আছে, বেয়াকে আপনার মিসগাইড করে আছে, আপনি কি করব? নো, এটার মই মন তোমার কথা নুশুনো, যেনেকাই মূর বাপে শ্রেষ্ঠ কবসুন, যেনেকাই মূর বাপে শ্রেষ্ঠ, মোট কোনো ধরনের লেনদেন নাই। ইয়েস, কর্মর লেনদেন আছে, কারণ কার্মিক একাউন্ট সূত্রেই মূল জীবনলে এইটু রোল প্লে করবলে আছে। এনে অহা না, তার হিস্ট্রি আছে, বুরঞ্জি আছে। বিবেকে কৈছে তুমি নিশ্চয় কিবা করে থাকে আহিছিলা, সেইভাবে তোমার লগত এনেকা হয়েছে, নিশ্চয় তুমি কিবা করেছা। আচ্ছা, যদি আপনার বেমার হয় ভিতর, সাপোজ আপনার পেট গন্ডগোল হয়েছে, সুধে না ডক্টরে কি খাইছিল আপনি আগদিনাখন রাতে? এই কথা কিন্তু সবই সুধে, অকল ডক্টরে নহয় সকলেই সুধে। তাই কিন্তু আমি কি করো, আমি কনফেস করো, হয় হয় মানে কালি অমুক খাইছিল, এই মোট হজম নহল। ঠিক একদরে বিবেকে সুদিব মনক, তুমি তেওঁৰ কথা দীর্ঘদিন ধরে যে বেয়াকে ভাবি আসা কিয় ভাবি আসিলা, তেতিয়া উত্তর ওলাই যাব। কারণ তেওঁ সংস্কার, তেওঁৰ কথা বতরা, তেওঁৰ আচার ব্যবহার, তেওঁৰ স্বভাব চরিত্র মূর ভাল নালাগে। আরে মূর কিয় ভাল লাগিব লাগে? লোকর ব্যবহার, আচার ব্যবহার, তো কথা বতরা, সেইবিলাক মূর কিয় ভাল লাগিব লাগে? মই আনৰ ওচৰত কিমান ভাল হৈ থাকিব পাৰো, সেইটোহে মূর সত্তা। মূর আচার ব্যবহার, মূর স্বভাব চরিত্র, মূর কথা বতরা, মূর সংস্কার, মূর চিন্তনে বেলেগর কি উন্নতি আনিব পাৰিছে, বেলেগক কিমান সুখ দিছে, বেলেগক কিমান বেছি কমফোর্ট করাইছে, সেইটোহে মূর কাম। মূর কাম লোকক চা নহয়। ওলাই গেল নে উত্তর? কি ওলাল উত্তরটো? নো, মই মুখ সলনি করব লাগিব, মূর চিন্তন সলনি করব লাগিব, মই মূর চিন্তনক সলনি করব লাগিব। মূর কি কয়, নিরাকার পরমপিতা পরমাত্মার মহাবাক্য, যে ইচ্ছা চিন্তন, যেনেকুৱা চিন্তন করিবা এইচা বৃত্তি বনিব। বৃত্তি মানে তোমার অকুপেশন বনি যাব, ভিতরি তোমার দৃষ্টি তেনেকুৱা, যেনেকুৱা দৃষ্টি তেনেকুৱাই সৃষ্টি হব, যেনেকুৱাই দৃষ্টি হব অকুপেশন হব। অকুপেশন মানে কাম করা, অকুপেশনের কথা কোৱা নাই। মনের একটা অকুপেশন আছে, মন একটা সাংঘাতিক বৃত্তিত আছে, মন আর বুদ্ধি কিন্তু বহু ডর চাকরি করে আছে। সেই চাকরিট কি? আনক চা, আনক পরীক্ষা, সহযোগ করা, ইত্যাদি ইত্যাদি বহুত আছে। সেই বৃত্তি আপনার চেঞ্জ হয়ে যাব, আর যদি বৃত্তি চেঞ্জ হয়ে যাব, আপনার বাবে এখন সেই দীর্ঘদিন ধরে বেয়া পাওয়া মানুষজনের দ্বারাই আপনার এখন নতুন সৃষ্টি রচনা হব। করে চাওকন, তারবাবে কিন্তু কেটামান স্ট্রং এফার্মেশন আছে, রাতেপা শুই উঠি করব লাগিব। সেইভাবে মেডিটেশন অতি আবশ্যক হয়ে পড়ছে। সকলে মেডিটেশন করক দে, সকলে মেডিটেশন করক। কিবা কনফিউজন আছে, ব্রহ্মা কুমারী সেন্টার গিয়ে সুধি লোক, ইয়াত একু ধরনের একু এরা ধরার কথা নাইয়ে। আমার তেনেকা কোনো পলিসি নাই যে আপনি আহিব অমুক অমুক এড়িব লাগবে তেতিয়া আপনার মেডিটেশন করবো। নো, এইবিলাক রিউমার, কারোরে কথা আপনি শুনিব নালাগে, নিজের বিবেকর কথা শুনক। যে বিবেকক মই এতিয়া কি করা জাগ্রত করার সময় আহিল, বিবেকক জাগ্রত করার এটাই উপায় হয়েছে রাজযোগ মেডিটেশন, যেটা ব্রহ্মা কুমারীজত শিকা যায়, শিকা যায়। অচিরেই আপনার ঘরের কাছত থাকা ব্রহ্মা কুমারীজত গিয়ে আপনি তার যোগদান করক, ফ্রি এডুকেশন। পৃথিবীত কোনো ফ্রি নাই আজিকালি। ব্রহ্মা কুমারীজত রাজযোগ মেডিটেশন ফ্রিকে শিকা হয়। কেউ ফ্রিকে শিকা হয় বারো? কারণ তাত মনুষ্য কেবল নিমিত্ত হয়ে আছে, সেয়া হয়েছে ঈশ্বরের স্থান, পরমাত্মার স্থান। ইনভিজিবল হয়ে, অদৃশ্য হয়ে আপনার সেই দিব্য অনুভূতি, দিব্য প্রাপ্তির আপনার সম্পূর্ণ করে আছে। ভগবানে পহালেনো আমার পর ফিজ লবনে বারো? মনুষ্যই পহালে ফিজ লব? সে মনুষ্যর বাক্য নহয়, মনুষ্যর মহাবাক্য নহয়, আমার জ্ঞান নহয়, আমার নহয়, কারোরে নহয়, ঈশ্বরের জ্ঞান ঈশ্বরে দি আছে, ফ্রিকে দি আছে। ভগবান আহি বহি আছে, ফ্রিকে শিক্ষা দি আছে, আহক গ্রহণ করক। আর নিজের জীবনটু, নিজের জীবনটু কি কম, এটা এটা রোজ মানে গোলাপ, কাইটর মজত আপনি ফুলি থাকক, হয়নে বারো? কাইটর মজত আপনি ফুলি থাকক। সেইভাবে কৈছো যে মনক নিয়ন্ত্রণ করার এটাই মাধ্যম হয়েছে, তাক আমি রাতেপা শুই উঠিয়ে মন শুই থাকে সেই সময়তে বুদ্ধিক জাগ্রত করিম, বুদ্ধিয়ে কিছু এফার্মেশন রেকর্ড করব, আর সেই রেকর্ড অনুসরিহে মনে কিন্তু কি করব, মানে কি করব, বাধ্য হব কাম করবলে। আচ্ছা, যেটা শিশু এটা শুই থাকে, সি সাপোজ কিছু বস্তু সি আমি কি করো মাকবিলাকে
জিবলক বস্তু হে খন্তানে খাই বেয়া পায় আমি বেলেক বেলেক উপায় রান্ধি পলে কবার মিক্স কৰি খাই দিউ নে দিউ নিশ্চয় দিউ ন মই এজ এগৰা কি মাত্রী মই নিশ্চয় দিউ ন তা মানে কি খাবলে বাধ্য হল নে তানে মিলাইছে ন সফলতা মিলাই সেই নিউট্রিশন টু সময় আমি খুৱাই দিউ ঠিক একেদৰে যেতিয়া মন হুই থাকে সেই সময় মন হুই থাকে ৰাতিপুৱা 3 বাজিৰ পৰা 5 বাজিৰ ভিতৰ লৈকে মনটো প্ৰায় হুই থাকে স্লিপিং মোডত থাকে সি বেছি জাগ্ৰত হ'ব নিবিচাৰে সেই সময়তে সাবকনচিয়াস বুলি কওঁ আমি সেই সাবকনচিয়াস হৈ থাকোঁতে বুদ্ধিয়ে কেইটামান এফাৰ্মেশ্যন ফটাফট ৰেকৰ্ড কৰিব লাগিব নহ'লে কি হ'ব যেতিয়া মন জাগ্ৰত হৈ যাব সাৰ পাই যাব সি বুদ্ধিক ডমিনেট কৰিবলৈ আৰম্ভ কৰি দিয়ে কৰেনে বুদ্ধিক ডমিনেট কৰিবলৈ সি আৰম্ভ কৰি দিয়ে কিন্তু মন শুই থাকোঁতে যদি আমি বুদ্ধিত কেইটামান এফাৰ্মেশ্যন দি দিওঁ তেতিয়াহ'লে মন কি হ'ব সদায় তলত থাকিব লয়াৰ হৈ থাকিব ওকালতি কৰিব ওকালতি কৰিব কিন্তু নিৰ্ণয় ল'ব নোৱাৰে দে সেইবাবে ৰাতিপুৱা শুই উঠিয়েই মই পৰম শক্তিশালী মই জ্ঞানস্বৰূপ মই নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ সন্তান আজিৰ দিনটোত মই যি সিদ্ধান্ত ল'ম মই সঠিক আৰু সুস্থ সিদ্ধান্ত ল'ম মোৰ বিবেকৰে ল'ম মই সুখ আনন্দ আৰু প্ৰেমস্বৰূপ আত্মা সুখ আনন্দ আৰু প্ৰেম মোৰ বিবেকত স্থায়ী হৈ আছে মই আজিৰ দিনটো কেৱল মোৰ বিবেকৰ সেই শক্তি দি চলিম মই মোৰ মনক মোৰ ওপৰত হাবি হ'বলৈ নিদিওঁ মোৰ বাবে সকলোৱে ভাল সকলোৱে সহযোগী সকলোৰ প্ৰতি মোৰ শুভকামনা শুভভাৱনা আছে সকলোৰ প্ৰতি মোৰ আশীৰ্বাদ আছে সেইটো বিবেকে ৰেকৰ্ড কৰিলে কাৰণ মনে আকৌ শুই উঠি ক'বনে নহয় নহয় তাক আশীৰ্বাদ দিব নোৱাৰ নহয় নহয় তাক কিয় শুভকামনা শুভভাৱনা দিছ সিটোৰ ইমান অনিষ্ট কৰিছে ওকালতি আৰম্ভ হৈ যাবনে গতিকে ওকালতি আৰম্ভ হোৱাৰ আগতে মনক কৈ দিয়ক যে মই পৰম শক্তিশালী মই সকলোক যোন যেনেকৈ মই তাক তেনেকৈ গ্ৰহণ কৰোঁ তেনেকৈ সহন কৰোঁ আশীৰ্বাদ দিওঁ সহযোগ কৰোঁ মই নিৰ্ণয় মোৰ বুদ্ধিৰ দ্বাৰা ল'ম মই পৰম শক্তিশালী ঈশ্বৰৰ সন্তান আজিৰ দিনটো মোৰ বাবে শ্ৰেষ্ঠ হ'ব সকলোৱে মোক সহযোগ কৰিব সকলোৱে মোৰ বাবে শুভকামনা শুভভাৱনা আগবঢ়াব আৰু আজিৰ দিনটো মোৰ বাবে পাৰফেক্ট হ'ব তাত মই কোনো ধৰণৰ নেক্সট অপশ্যন আহিবলৈ নিদিওঁ ফুল ষ্টপ দে এয়া হৈছে মন আৰু বুদ্ধিৰ মাজৰ সম্বন্ধৰ মাজত নহ'লে মনে সদায় বুদ্ধিক ডমিনেট কৰি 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 বিশ্বাসঘাতক কৰি আছিলে দে মন আৰু বুদ্ধিৰ মাজত যেতিয়া সেই বিশ্বাসৰ জন্ম হৈ যাব লাহে লাহে মন শান্ত হ'ব অঁ ঠিক আছে বিবেকে ঠিকেই কাম কৰি আছে তাক কৰিবলৈ দে মন শান্ত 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 মেডিটেশ্যন কৰোঁতে কৰোঁতে মনৰ ওকালতি বন্ধ হ'ব মনে মানি ল'বলৈ বাধ্য হ'ব আৰু এটা সময়ত গৈ মন আৰু বুদ্ধি এক হৈ পৰিব আৰু আপুনি এক বিশ্বাসৰ সত্তালৈ ৰূপান্তৰ হ'ব আপুনি এটা বিশ্বাসৰ প্ৰতিমূৰ্তিলৈ ৰূপান্তৰ হ'ব আপুনি এটা বিশ্বাসৰ পৰ্ট্ৰেইটলৈ মুখা আপুনি ৰূপান্তৰ হ'ব আহক যেতিয়া এই বিশ্বাস জন্ম হ'ব তেতিয়া আনকো আমি সেই দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিম সকলোকে আমি সেই বিশ্বাসৰ দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিম সেইবাবে লোকৰ পৰা বিশ্বাস লোৱাৰ আগতে মন বুদ্ধিৰ মাজত আমি বিশ্বাসটো জন্মাই লওঁ সম্বন্ধ অটুট কৰোঁ তাৰপিছত আমি যেনেকুৱাই দৃষ্টি আমাৰ বাবে তেনেকুৱা সৃষ্টি হ'বলৈ আৰম্ভ কৰিব আৰু এটা কথা সদায় মনত ৰাখিব যেতিয়া আপুনি ঈশ্বৰীয় সত্তাৰ লগত আপুনি যোগযুক্ত হৈ থাকিব কোনো ধৰণৰ আসুৰিক সত্তা কোনো ধৰণৰ নেগেটিভ কথা বতৰাই আপোনাক টাচ কৰিবই নোৱাৰে কাৰণ আপুনি পৰমাত্মিক সত্তাৰে আপুনি সুৰক্ষিত হৈ থাকিব গতিকে আপুনি একফালৰ পৰা একদম সুৰক্ষিত নিৰাপদ সুখী বিশ্বাসৰ সুখৰ সন্তুষ্টতাৰ সফলতাৰ প্ৰেম আনন্দ শান্তিৰ এক জীৱন আপুনি নিজে গঢ়ি ল'ব পাৰিব ওম শান্তি